বন্ধুসকল মই Abinash Saharia মোৰ YouTube চেনেললৈ আপোনালোকক স্বাগতম জনাইছো। আজি এই ভিডিঅ'টোত মই আপোনালোকক Seagate হাৰ্ড ড্ৰাইভ বা Seagateৰ যিকোনো প্ৰডাক্ট আপুনি পাৰচেজ কৰিলে হেতু কেনেকৈ ওয়াৰেন্টিৰ কাৰণে অনলাইন ৰেজিষ্ট্ৰেচন কৰিব লাগে হেতু মই দেখাম। ইয়াৰ কাৰণে আপুনি গুগলত গৈ Seagate সাৰ্চ কৰিব। তাৰপিছত ইয়াত আপুনি seagate.com এনেকৈ প্ৰথম যেটো ফাৰ্স্ট লিংক পাব হেতু ক্লিক কৰিব। ইয়াৰ পিছত এই ৱেবসাইটটোত আপোনাৰ লগইন বুলি এটা অপচন আছে, আপুনি লগইনটো ক্লিক কৰিব। লগইনত ক্লিক কৰাৰ পিছত Seagate পাৰ্টনাৰ প্ৰগ্ৰাম পোৰ্টেল এই অপচনটো ক্লিক কৰিব। ইয়াত এতিয়া আপোনাৰ অলৰেডি যদি একাউণ্টটো আছে তেতিয়া হলে আপুনি ইমেইল আৰু পাছৱৰ্ড দি কিনে সাইন ইন কৰিব পাৰে। আদাৰৱাইজ যদি ৰেজিষ্টাৰ আগত কৰা হোৱা নাই তেতিয়া হলে নট ৰেজিষ্টাৰ্ড এনৰোল নাও অপচন ক্লিক কৰিব। তাৰ পিছত এখন ৰেজিষ্ট্ৰেচন উইজাৰ্ড এটা আহিব। ইয়াত সিলেক্ট কান্ট্ৰি আছে, ইয়াত ইণ্ডিয়া সিলেক্ট কৰিছো। তাৰ পিছত গো ক্লিক কৰিব। তাৰ পিছত বিজনেছ ইমেইল এটা অপচন আছে, মই ইয়াত ইমেইলটো দি দিছো। মই তাৰপিছত নেক্সট কৰিব, এটো কম্পালসৰি হয়। ইয়াত আপোনাৰ নেক্সট কৰিব, এখিনি ফিল আপ কৰাৰ পিছত ইয়াত আপোনাৰ সিলেক্ট ইউৰ প্ৰগ্ৰাম এক্সপেৰিয়েন্স, ইয়াৰ পৰা আপুনি সিলেক্ট কৰিব পাৰে। মই বিল্ডাৰ আৰু ৰিসেলাৰ দুটাই দিছো। ফৰনেম বুলি এটা আছে, এটো কাৰ কাৰণে হয়, মোৰ নামটো ইয়াত কৰা গৈছে। ফৰনেম মানে এটো কাৰ বাবে ৰেজিষ্ট্ৰেচনটো হৈ আছে, এটো মোৰ কাৰণে হৈ আছে, গতিকে মই মোৰ নামটো দি দিছো। ফোন নম্বৰ, এতিয়া আপোনাৰ মেইলত চাব যে মোৰ এটো Abinash এটো মোৰ অলৰেডি ৰেজিষ্টাৰ হৈ গৈছে, বা এটো আন্ডাৰ ৰিভিউ থকা বুলি কৈছে। একচুয়ালি your application is under review, we will get back to you soon. Actually Seagateৰ কিছুমান টাৰ্ম এণ্ড কণ্ডিশ্যন আৰু প্ৰচিডিউৰ চেঞ্জ হৈছে। তো এইটো হ'ল আপোনালোকৰ প্ৰসেস। ইয়াৰ পিছত আপোনাৰ মেইললৈকে আইডি আৰু পাছৱৰ্ড আহি যাব। আহি গলে আপোনালোকে Seagate সাইটত লগইন কৰিব পাৰিব। এতিয়া এটো ৰেজিষ্ট্ৰেচন প্ৰসেসটো হৈ গৈছে। এতিয়া মই আপোনালোকক জনাম যে আপোনালোকৰ যদি কিবা Seagateৰ যিকোনো প্ৰডাক্ট আন্ডাৰ ওয়াৰেন্টি ড্যামেজ হয় বা ডিফেক্ট ওলাই এটো কেনেকৈ আপোনালোকে ক্লেম কৰিব। ইয়াৰ কাৰণে কেইটামান প্ৰসেস আছে, মই আপোনালোকক জনাই আছো। এটা আপোনালোকে Seagateৰ অফিচিয়েল সাইটত গৈ আপোনালোকে মেইল কৰিব পাৰে। প্ৰসেস আছে ইয়াত আপোনাৰ তেওঁলোকক ইমেইল কৰিব পাৰে। ইয়াত ইমেইল মি অপচন এটা আছে, ফোন নম্বৰ হেল্পলাইন দিয়া আছে, এই হেল্পলাইনতো ফোন কৰিব পাৰে। আদাৰৱাইজ ইমেইল মি অপচন এটা আছে। পিছৰ ষ্টেপটো কি হয় মই আপোনাক দেখাইছো। myservice.inspirations is the website. Description of the website to myservice.inspirations
inspirasis.com এই ৱেবছাইটটো মানে এই কোম্পানীটোৱে একচুৱেলি Seagateৰ যিমান ৱাৰেণ্টি ৰিপ্লেচমেণ্ট কাম হয় সেইবিলাক হেণ্ডেল কৰে। তো ইয়াৰ কাৰণে ফাৰ্ষ্ট আপোনালোকে যাব লাগিব এই ৱেবছাইটটোত select a vendor অপশ্যনত AMD and company Seagate অপশ্যন Seagate ক্লিক কৰিব, ক্লিক here প্ৰচেছ কৰিব। ইয়াৰ পিছত নেক্সট ষ্টেপটো হ'ব মেণ্ডেটৰী কাষ্টমাৰ ৰেজিষ্ট্ৰেশ্যন। ইয়াত মেণ্ডেটৰী কাষ্টমাৰ ৰেজিষ্ট্ৰেশ্যনত যাব। Edit a new profile, change password, forget customer ID, edit profile, forget password. It's first new profile যাব। ইয়াত আপুনি গোটেইখিনি ফিল আপ কৰিব লাগিব এনেকৈ কাষ্টমাৰ ফাৰ্ষ্ট নেম, কাষ্টমাৰ লাষ্ট নেম, কোম্পানী নেম যদি আছে, পাছৱৰ্ড এটা দিব লাগিব। এই গোটেইখিনি ফিল আপ কৰাৰ পিছত ইয়াত মোবাইল নম্বৰ দিব লাগিব। এগ্ৰি কৰি উঠি এইটো ৰেজিষ্টাৰ ক্লিক কৰিব। এইটো কেপচা এটা আহিব, এই কেপচাটো দিব লাগিব। এই গোটেইখিনি কৰাৰ পিছত ইয়াত এই গোটেইখিনি আপুনি ফিল আপ কৰিব লাগিব। ফিল আপ কৰাৰ পিছত আপোনাক মেইললৈকে এটা মেছেজ আহি যাব য'ত আপুনি এই ছাইটটো লগ ইন কৰিবৰ কাৰণে এটা ID আৰু পাছৱৰ্ড এটা পাই যাব। আপুনি এটা কাষ্টমাৰ ID পাই যাব, যিটো মই এনেকৈ ইয়াৰ প্ৰফাইল হেজ বিন ৰেজিষ্টাৰ্ড। তো কাষ্টমাৰ আইডিটো মই পাই গ'লোঁ। এই আইডিটো আপুনি পাই যাব। এই মেইলটো আপোনাৰ অহাৰ লগে লগে ইয়াত ক্লিক কৰি এক্টিভ কৰিব লাগিব আৰু এইটো মোৰ পাছৱৰ্ডটো আহি গৈছে, কাষ্টমাৰ আইডিটো আহি গৈছে। তো এনেকৈ অহাৰ পিছত আপুনি এইটো ষ্টেপ শেষ হ'ব। শেষ হোৱাৰ পিছত আপুনি তাত দুটা অপশ্যন থাকে যে আপুনি যদি ছাৰ্ভিচ চেণ্টাৰৰ পৰা বহুত দূৰত থাকে তেতিয়াহ'লে আপুনি এইটো কুৰিয়াৰ কৰি পঠাব পাৰে বা তেওঁলোকৰ ফালৰ পৰা এজেণ্টে পিক আপ কৰিব। আদাৰৱাইজ নিজে গৈ Seagate বা এইটো ইনস্পাইৰাছিছ অফিচত আপুনি ছাবমিট কৰিব পাৰে। যদি এই অনলাইন প্ৰচেছখিনি কৰোৱা হয় আগতীয়াকৈ তেতিয়াহ'লে আপোনাৰ ছাৰ্ভিচ চেণ্টাৰত ৱেইট কৰিব নালাগে। ইমিডিয়েট আপোনাৰ প্ৰডাক্টটো ছাবমিট কৰি আপুনি গুচি আহিব পাৰে আৰু উইদিন 5 to 7 days আপোনাৰ এড্ৰেছত এইটো ডেলিভাৰ হৈ যাব, মানে ৰিপ্লেচমেণ্ট ইউনিট। তো এইটোৱে আছিল ভিডিঅ'টো। মই আপোনালোকক জনালোঁ যে প্ৰচেছটো কেনেকৈ আপোনালোকে কৰিব পাৰে। কাৰণ আপুনি ডাইৰেক্ট Seagateৰ প্ৰডাক্টটো লৈ ছাৰ্ভিচ চেণ্টাৰত গুচি গ'লে এইটো আপোনালোকৰ একচেপ্ট নকৰে বা বহুতখিনি টাইম লয়। ইয়াত কিছু প্ৰচেছ থাকে। এই ইনস্পাইৰাছিছ ৱেবছাইটটোত এইখিনি ফিল আপ কৰি ছাবমিট কৰাৰ পিছত আপোনাক এটা কাষ্টমাৰ আইডি প্ৰভাইড কৰা হয়। আপোনাৰ এই কাষ্টমাৰ আইডিটো লৈ আপুনি ছাৰ্ভিচ চেণ্টাৰত গ'লে আপোনাৰ প্ৰডাক্টটো ৰিপ্লেচমেণ্ট তেওঁলোকে কৰাই দিয়ে।